নমস্কাৰ স্বাগতম জনাইছো ইয়া অপৰাধনামা ষ্টুডিঅ'ত মই ৰস্মিতা গোস্বামী হিপা উলোৱা নাই প্ৰশ্নকাকত ফাদিল কাণ্ডৰ হিপাৰ সন্ধানত চি আই ডিয়ে অব্যাহত ৰাখিছে অভিযান এইবাৰ সেৱাৰ বিষয়াক জেৰা কৰিলে চি আই ডিয়ে প্ৰশ্নকাকত ফাদিলৰ আঁৰত কোন উত্তৰ বিচাৰি অব্যাহত চি আই ডিৰ তদন্ত সেৱাৰ দুই বিষয়াক চি আই ডিৰ জেৰা প্ৰণৱ দত্তৰ মাজুলীৰ ভাড়াঘৰত অভিযান লোহিত খাবলী স্কুলতো সোমাল চি আই ডি কোনে ক'ৰ পৰা কেনেকৈ ফাদিল কৰিছিল মেট্ৰিকৰ প্ৰশ্নকাকত এই প্ৰশ্নৰ উত্তৰ বিচাৰি সেৱাৰ দুই বিষয়াক জেৰা চলাইছে চি আই ডিয়ে চি আই ডিৰ মুখ্য কাৰ্যালয়ত হাজিৰ হোৱা এগৰাকী শীৰ্ষ বিষয়াসহ সেৱাৰ পৰীক্ষা নিয়ন্ত্ৰক নয়নজ্যোতি শৰ্মাৰ জেৰাত পোহৰলৈ অহাৰ সম্ভাৱনা আছে প্ৰশ্নকাকতৰ ৰহস্য সেৱাৰ কেইবাজনো বিষয়াৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ সেৱাৰ পৰীক্ষা নিয়ন্ত্ৰকৰ গাফিলতিৰ বাবে দুখনকৈ প্ৰশ্নকাকত ফাদিলৰ অভিযোগ আনিছে একাংশই সেই অভিযোগতে অপসাৰণৰ দাবী উঠিছে পৰীক্ষা নিয়ন্ত্ৰক নয়নজ্যোতি শৰ্মা সেৱা কাৰ্যালয়ৰ পৰা থানাই থানাই প্ৰশ্নকাকতৰ টোপোলা প্ৰেৰণ কৰিয়েই দায়িত্ব সামৰিছিল পৰীক্ষা নিয়ন্ত্ৰকে থানাৰ পৰা পৰীক্ষা কেন্দ্ৰৰ ইনচাৰ্জে কেতিয়া কেনেদৰে প্ৰশ্নকাকতৰ টোপোলা নিয়ে সেই সন্দৰ্ভত কোনোধৰণৰ পৰ্যবেক্ষণৰ ব্যৱস্থা কৰা নাছিল সেৱাৰ বিষয়াই এনে গাফিলতিৰ পৰিণতিতে লোহিত খাবলী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ প্ৰধান শিক্ষক প্ৰণৱ দত্তই বেপাৰ মেলিব পাৰিছিল প্ৰশ্নকাকতৰ সোমবাৰে সেইজন প্ৰণৱ দত্তৰ মাজুলীৰ ভাড়াঘৰত পুনৰ অভিযান চলালে চি আই ডিয়ে এই ভাড়াঘৰটোৰ পৰাই চলিছিল প্ৰশ্নকাকতৰ বেপাৰ এই ভাড়াঘৰতে উদ্ধাৰ হৈছিল জ্বলি ছাই হোৱা প্ৰশ্নকাকত সেই সূত্ৰে চি আই ডিৰ তদন্তৰ আওতাত সোমাব পাৰে প্ৰণৱ দত্তৰ ভাড়াঘৰৰ গৰাকী অবুৰাম পেগু সেইটোৱে তদন্ত চলি আছে আৰু বিশেষ একো নাই বিশেষ আমি তদন্তৰ কাৰণে আহিছোঁ য'ত য'ত দৰকাৰ তাত আমি যাম আৰু তদন্ত কৰি থাকিম প্ৰকৃত দেখি এইটো শাস্তি পাবলৈ কাৰণেও তদন্ত কৰি আছোঁ আমি নিশ্চয় আমি চেষ্টা কৰিমেই কাৰণ এইটো আৰু তদন্তৰ আওতাত আহিছে তেওঁলোকে যদি ইয়াত থাকে এজন জড়িত যদি হয় তেতিয়াতো উপায় নাই বিপৰীতে সোমবাৰে চি আই ডিৰ জিম্মাৰ ম্যাদ উকলিল ভাৰুইদেৱী চেৰাউকী মুকবধিৰ বিদ্যালয়ৰ প্ৰধান শিক্ষয়িত্ৰী জ্যোতিৰেখা বৰগোহাঁইৰ লগতে শিক্ষক হেৰম্ব কুমাৰ দাসৰ কিন্তু এতিয়াও কি আৰক্ষী কি চি আই ডি কোনে সন্ধান পোৱা নাই দিছপুৰ মণ্ডলৰ পৰা হেৰুওৱা প্ৰশ্নকাকতৰ এটা টোপোলাৰ আনফালে ভূগোলৰ ভুৱা প্ৰশ্নকাকত ভাইৰেল কৰাৰ অন্যতম অভিযুক্ত নগাঁৱৰ মাছু মালিক হাবালক ঘোষণা আৰক্ষীৰ কেইবাবাৰো মেট্ৰিকৰ পৰীক্ষাত ফেইল কৰা মাছু মালিক সোমবাৰে ৰঙাঘৰলৈ প্ৰেৰণ কৰিলে আৰক্ষীয়ে গুৱাহাটী মাজুলী লখিমপুৰ ধেমাজি ডিব্ৰুগড় তিনিচুকীয়া নগাঁও আৰু শিৱসাগৰৰ পৰা বহুজনা গ্ৰেপ্তাৰ কৰাৰ পিছতো কিন্তু চি আই ডিয়ে উৎখাত কৰিব পৰা নাই প্ৰশ্নকাকতৰ বেপাৰীৰ মূল চক্ৰটো মাজুলীৰ পৰা ভাস্কৰজ্যোতি কটকীৰ সহযোগত ভাস্কৰজ্যোতি শইকীয়া আৰু ভাস্কৰজ্যোতি হাজৰিকাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট প্লেটফৰ্মৰ ডিছপ্লেত বিজ্ঞাপনৰ সলনি চলিল পৰ্ণ ভিডিঅ' পাটনা ৰেল ষ্টেচনত ঘটিল এই ঘটনা দৃশ্য দেখি হতবাক হৈ পৰিল ৰেল যাত্ৰী প্লেটফৰ্মত পৰ্ণ ভিডিঅ' ৰেলৰ ডিছপ্লেত দুষ্টামী অস্বস্তিত ৰেল যাত্ৰী দেওবাৰে পুৱা 9:30 বজাত পাটনা ৰেল ষ্টেচনত টিভি স্ক্ৰীণত হঠাৎ ভুমুকি মাৰিলে এটা পৰ্ণ ভিডিঅ' সেই দৃশ্য দেখা মাত্ৰকে হতবাক হৈ গ'ল প্লেটফৰ্মত থকা শ শ পুৰুষ মহিলাৰ লগতে কিশোৰ কিশোৰী লগে লগে একাংশ লোকে খবৰ দিলে জি আৰ পি আৰু আৰ পি এফক পাটনা ৰেল ষ্টেচনৰ টিভি ডিছপ্লেত বিজ্ঞাপন প্ৰচাৰৰ দায়িত্বত থকা দত্ত কমিউনিকেশ্যনৰ সৈতে যোগাযোগ কৰি আৰ পি এফে বন্ধ কৰিলে পৰ্ণ ক্লিপটো কিন্তু তেতিয়ালৈকে বহু পলম হৈ গৈছিল বহু সময় ধৰি 10 নম্বৰ প্লেটফৰ্মৰ টিভি স্ক্ৰীণত পৰ্ণ ভিডিঅ' ডিছপ্লে হোৱাৰ অভিযোগত দত্ত কমিউনিকেশ্যনৰ বিৰুদ্ধে ৰেল কৰ্তৃপক্ষই দাখিল কৰিছে এজাহাৰ জৰিমনাও বিহিছে কলকাতাৰ দত্ত কমিউনিকেশ্যনক বিজ্ঞাপনৰ সলনি ৰেলৱে প্লেটফৰ্মৰ টিভি স্ক্ৰীণত পৰ্ণ ভিডিঅ' প্ৰদৰ্শনৰ এই ঘটনাক লৈ ইতিমধ্যেই ৰেল কৰ্তৃপক্ষই ঘোষণা কৰিছে উচ্চস্তৰীয় তদন্তৰ নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট এতিয়া পলাতক অমৃতপাল 112 সমৰ্থকক গ্ৰেপ্তাৰ কৰি পঞ্জাৱ আৰক্ষীৰ অপাৰেচন অমৃতপাল অমৃতপালক নাপাই আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে মুমায়েক হৰজিৎ সিঙক পূৰ্ণ গতিত চলিছে অপাৰেচন অমৃতপাল
112 সমর্থকক গ্রেপ্তার করে অমৃতপালের সন্ধানত পাঞ্জাব সলাথ করেছে আরক্ষে। পলাতক অমৃতপালক নাপায় আরক্ষে গ্রেপ্তার করেছে মোমায়েক হরজিৎ সিংক। দেওবারে নিশা শাহকটর বুলনপুর গুরদ্বার কাহরপর গাড়ি চালক অমৃতপাল সিংর সঙ্গে মোমায়েক হরজিৎ সিংক গ্রেপ্তার করে আরক্ষে জব্দ করেছে এখন মার্সিডিজ গাড়ি। দেওবারে সন্ধিয়া পাঞ্জাবর ওয়েব চ্যানেলত অমৃতপাল সিং সম্পর্কে মন্তব্য করার পাছতে আরক্ষীর রাডারত সোমাইছে মোমায়েক হরজিৎ সিং। ওয়ারিস পাঞ্জাব ডেক পুলিয়ে পোখায় উৎখাত করবলৈ চলা অভিযানের মাজতে উমি উমি জ্বলিছে পাঞ্জাব। অশান্ত রাইজক শান্ত করার চেষ্টা অব্যাহত রাখিছে পাঞ্জাব সরকারে। অমৃতসর, পাঠানকোট, সাংরুর, মোহালি, ফিরোজপুর, ফাজিলকা, বাটালা, কাপুরথালা, গুরদাসপুর, তারণ তারণ আর বর্ণালাত আরক্ষীর ফ্ল্যাগ মার্চ। জিলায় জিলায় 144 ধারা জারি। সমান্তরালক সরকারে বৃদ্ধি করেছে ইন্টারনেট সেবা বন্ধর সময়সীমা। মঙ্গলবারে দুপুরিয়া 12 বজালৈক পাঞ্জাবত বন্ধ থাকিব ইন্টারনেট সেবা। এনে অস্থির সময়ত আরক্ষীর উপর বিশ্বাস রাখবলে পাঞ্জাববাসীক আহ্বান সরকারের। সমান্তরালক পাঞ্জাব জুড়ি বিয়পি পড়ছে উড়া বাতরি। দেওবারে নিশা অমৃতপাল সিংক শাহকোট আরক্ষীয় গ্রেপ্তার করার আশঙ্কা প্রকাশ করেছে ওয়ারিস পাঞ্জাবদের আইনি উপদেষ্টা ইমান সিং খারাই। ভুয়া এনকাউন্টারত অমৃতপালক আরক্ষীয় হত্যার আশঙ্কাও প্রকাশ করেছে আইনি উপদেষ্টাগিয়ে। সোমবারে অমৃতপালের সুরক্ষার দাবিত হরিয়ানা আর পাঞ্জাব হাইকোর্টত ইমান সিং খারাই দাখিল করেছে লেখ আবেদন। ইতিমধ্যে সম্পন্ন হয়েছে লেখ আবেদনের প্রথমটি শুনানি। পাছে অমৃতপালক গ্রেপ্তারের দাবি অস্বীকার করেছে পাঞ্জাব আরক্ষীয়ে। শনিবারে আরক্ষীর চকুর সন্মুখে অমৃতপাল সিংয়ে পলোৱাৰ কথা পুনৰবাৰ দোহাৰিছে পাঞ্জাব আরক্ষীয়ে। 25 কিলোমিটাৰলৈকে পলাতক অমৃতপালক পাঞ্জাব পুলিশে খেদি যোৱাৰ খবৰে হতাশ কৰিছে খালিস্তানৰ সমৰ্থকক। পলোৱাৰ সেই ভিডিঅ' ভাইৰেল হোৱাৰ পাছত ঘৰতে আবদ্ধ হৈ আছে অমৃতপালৰ হাজাৰ হাজাৰ সমৰ্থক। অমৃতপালক লৈ ৰহস্য অব্যাহত থকাৰ সময়তে তৎপৰ হৈছে ডিব্ৰুগড় জিলা কাৰাগাৰ কৰ্তৃপক্ষ। অমৃতপালের চারি দুধর্ষ সহযোগী বন্দী হয়ে থাকা ডিব্রুগড় কারাগারে অনার সম্ভাবনা আছে ধৃত মোমায়েক হরজিৎ সিং আর গাড়ি চালক অমৃতপাল সিংক। তার মাজতে ডিব্রুগড়ত কারারুদ্ধ চারি খালিস্তানিক মারাথন জেরা চলাইছে পাঞ্জাব আরক্ষীয়ে। জার্নেল সিং ভিন্ডেনওয়ালার পাছত খালিস্তানের দাবি উত্থাপন করার ক্ষণতে এইদরে তীব্র প্রতিরোধের সম্মুখীন হয়েছে অমৃতপাল সিং। নিউজ ডেস্ক রিপোর্ট, News18 অসম নর্থ ইস্ট। এটা দুটা নহয়, অসমৰ থানা আৰু আদালতত জনপ্ৰতিনিধিৰ বিৰুদ্ধে ৰুজু হৈ আছে 71টাকৈ গোচৰ। পেণ্ডিং গোচৰ তালিকাত বহুকেইজন শাসকীয় দলৰ মন্ত্ৰী বিধায়ক থকাৰ লগতে বিৰোধীৰো আছে বহু বিধায়ক সাংসদৰ বিৰুদ্ধে গোচৰ। খোদ প্ৰশ্নকৰ্তা বিধায়কৰ বিৰুদ্ধে ৰুজু হৈ আছে জালুকবাৰীত গোচৰ। মন্ত্রী বিধায়কৰ বিৰুদ্ধে গোচৰ, থানা আদালতত পেণ্ডিং হৈ আছে জনপ্ৰতিনিধিৰ বিৰুদ্ধে গোচৰ, প্ৰশ্নকৰ্তা বিধায়কৰ বিৰুদ্ধেও আছে গোচৰ। থানা আৰু আদালত এটা দুটা নহয়, সৰ্বমুঠ 71টা গোচৰ এতিয়া পেণ্ডিং হৈ আছে জনপ্ৰতিনিধিৰ বিৰুদ্ধে। কোনোবাজন যদি জনপ্ৰতিনিধিৰ বৰ্তমান আছে, কোনোবাজন আকৌ প্রাক্তন হয়েছে, তেনেধরনের মন্ত্রী বিধায়ক সাংসদের বিরুদ্ধে পেন্ডিং হয়ে আছে ইটোর পিছত কিন্তু 71টা গোচর। আর এই গোচর সমূহের কথা উত্থাপন করেছিল প্রশ্নটি বিধায়ক আব্দুর রশিদ মন্ডলে, কিন্তু লক্ষণীয়ভাবে আব্দুর রশিদ মন্ডলের বিরুদ্ধেও রুজু হয়ে আছে গোচর। পশ্চিম গোয়ালপাড়া সমষ্টির কংগ্রেসী বিধায়ক আব্দুর রশিদ মন্ডলের লিখিত প্রশ্ন 2017 চনের বর্তমানের আর প্রাক্তন কোন কোন জনপ্রতিনিধির বিরুদ্ধে কিমান গোচর পেন্ডিং হয়ে আছে থানা আর আদালত, ইয়ার উত্তর দিছে গৃহ বিভাগে। মন্ত্রী বিধায়কের বিরুদ্ধে 71টা পেন্ডিং গোচর আছে। গৃহ বিভাগের উত্তর অনুসরি সর্বাধিক গোচর পেন্ডিং হয়ে আছে হোজাইর প্রাক্তন বিধায়ক শিলাদিত্য দেবর বিরুদ্ধে থানাত। 16টা গোচর পেন্ডিং হয়ে আছে শিলাদিত্য দেবর বিরুদ্ধে। মন্ত্রী চন্দ্রমোহন পাটোয়ারির বিরুদ্ধে দুটা, প্রাক্তন বিধায়ক আমিনুল হক লস্করের বিরুদ্ধে চারিটা, রকিবুল হুসেইনের বিরুদ্ধে চারিটা, ঢিঙর বিধায়ক আমিনুল ইসলামের বিরুদ্ধে তিনিটা, শেরমান আলীর বিরুদ্ধে চারিটা।
চারটা, সিদ্দিক আহমেদর পাঁচটা, সাংসদ বদরুদ্দিন আজমলর বিরুদ্ধে তিনটা, বিজেপি নেত্রী আঙুরলতা ডেকার বিরুদ্ধে এটাক গোচর। ঠিক একদরে প্রাক্তন মন্ত্রী অকন বরা, রানা গোস্বামী, প্রাক্তন সাংসদ বিজয়া চক্রবর্তী, দিসপুর সমষ্টির বিধায়ক অতুল বরা, রমাকান্ত দেউরী, জয়ন্ত বসুমতারী, নুরুল হুদাকে ধরে শাসক বিরোধী বহু বর্তমান আর প্রাক্তন মন্ত্রী বিধায়কর সাংসদর বিরুদ্ধে পেন্ডিং হয়ে আছে গোচর। লক্ষণীয়ভাবে প্রশ্নকর্তা বিধায়কগাকীর বিরুদ্ধে পেন্ডিং হয়ে আছে জালুকবাড়ি থানাত একটা গোচর। রাজু বড়া, রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট। আর এবার টার্গেট সলমান খান। সলমান খানলৈ আহিছে ভাবুকি ভরা মেইল। পঞ্জাবর সিন্ধু মুসিওয়ালাক হত্যার গোচরত কারাবন্দী গ্যাংস্টার লরেন্স বিষ্ণুই গ্যাঙে প্রদান কুলদীপ রাড় আর রোহিত কার্ক নামৰ আন এজন গ্যাংস্টারর ইমেইলত উল্লেখ আছে গ্যাংস্টার কুলদীপ রাড়ে সলমান খানৰ সৈতে কথা পাতিব বিচাৰিছে। সলমান খানলৈ এই ভাবুকি ভরা ইমেইলৰ আঁৰত 1998 চনৰ এটা ঘটনা। সলমান খানে হম সাথ সাথ হে ছবিখনৰ শ্বুটিং কৰি থকাৰ সময়ত এটা কৃষ্ণ মৃগ হত্যা কৰিছিল। সেই গোচৰৰ বিচাৰ আদালতত এতিয়াও অন্ত পৰা নাই, কিন্তু গেংষ্টাৰৰ দলটো সেই ঘটনাৰ বাবে সলমান খানৰ বিৰুদ্ধে প্ৰতিশোধ ল'বলৈ বদ্ধপৰিকৰ। ইমেইলটোত লিখা আছে, সলমানে ক্ষমা খোজক, অন্যথা পৰিণতি ভুগিবলৈ সাজু থাকক। লক্ষণীয়ভাৱে যোধপুৰৰ বিষ্ণয় সম্প্ৰদায়ে কৃষ্ণ মৃগ পূজা কৰে। গেংষ্টাৰ দলটোৰ মতে সলমানে কৃষ্ণ মৃগ হত্যা কৰি বিষ্ণয় সম্প্ৰদায়ক অপমান কৰিছে। সলমানক হত্যা কৰাটোক নিজৰ জীৱনৰ লক্ষ্য বুলি অভিহিত কৰিছে তিহাৰ জেলত থকা গেংষ্টাৰ লৰেন্স বিষ্ণয়ে। অৱশ্যে সলমান খানলৈ গেংষ্টাৰৰ ভাবুকি এয়ে প্ৰথম নহয়। সলমান খানলৈ ভাবুকিৰ পিছতেই আতংকিত হৈ পৰিছে সলমান খানৰ ফেনসকল। নিউজ ডেস্ক, নিউজ 18, অসম নৰ্থ ইষ্ট। খবৰ আৰু আছে, অপৰাধনামা লৈছো এটি বাণিজ্যিক বিৰতি। কেবল স্ট্রং নহয়, মাইথন স্ট্রং, মাইথন স্টিল, নির্মাণের মানদণ্ড।
বিচাৰিছে অপৰাধনামা ফিট ইণ্ডিয়াত আনফিট আৰক্ষী কিয় আনফিট হ'ব নোৱাৰিব অসম আৰক্ষী প্ৰত্যেক জিলাতে ফিটনেছৰ বাবে চলি আছে প্ৰশিক্ষণ আৰু পৰিশীলন পাঠ্যক্ৰমৰ অনুশীলন অসম আৰক্ষী থাকিব নোৱাৰিব আনফিট পুলিচ সকলো আৰক্ষীকে ফিট কৰাৰ লক্ষ্য গৃহ বিভাগৰ আনফিট আৰক্ষীৰ সন্ধানত ৰাজ্য চৰকাৰ অসম আৰক্ষী থাকিব নোৱাৰিব এতিয়াৰ পৰা কোনো ধৰণৰ আনফিট পুলিচ সন্ধানত দিয়া নামি পৰিছে ৰাজ্যৰ গৃহ বিভাগ আৰু যাৰ বাবে বিভিন্ন ব্যৱস্থা গ্ৰহণ কৰিছে গৃহ বিভাগে অসম বিধানসভাৰ অধিৱেশন চলি থকাৰ সময়তে হাজোৰ বিধায়িকা সুমন হৰিপ্ৰিয়া প্ৰশ্ন উত্তৰত এই উত্তৰ প্ৰদান কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই দেশ এতিয়া চলি আছে ফিট ইণ্ডিয়া শ্লোগানেৰে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে সকলোকে ফিট হৈ থকাৰ বাবে দেশবাসীক আহ্বান জনাই আহিছে সেয়েহে ফিট ইণ্ডিয়া দেশত আনফিট আৰক্ষী কিয় এইবাৰ বিধানসভা অধিৱেশনত স্থান পালে আৰক্ষীৰ আনফিট প্ৰসংগই এই লিখিত প্ৰশ্ন পোহৰলৈ আনিলে হাজো সমষ্টিৰ বিধায়িকা সুমন হৰিপ্ৰিয়াই গৃহ বিভাগৰ দায়িত্বত থকা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক সুমন হৰিপ্ৰিয়াৰ প্ৰশ্ন আনফিট আৰক্ষীৰ ক্ষেত্ৰত কি ব্যৱস্থা গ্ৰহণ কৰিছে গৃহ বিভাগে বিধায়িকাগৰাকীৰ প্ৰশ্নত মুখ্যমন্ত্ৰীৰ লিখিত উত্তৰ অসম আৰক্ষীৰ শাৰীৰিক ফিটনেছৰ ক্ষেত্ৰত শাৰীৰিক প্ৰশিক্ষণ তথা পাঠ্যক্ৰমৰ অনুশীলন প্ৰত্যেক জিলাতে দি থকা হৈছে লগতে বিধায়িকাগৰাকীৰ প্ৰশ্ন বিভিন্ন অপৰাজনিত ঘটনাত দেখিবলৈ পোৱা যায় যে অপৰাধীয়ে কেইবাটাও হাইটেক টেকনলজি ব্যৱহাৰ কৰে আৰু এই হাইটেক টেকনলজি ব্যৱহাৰৰ ক্ষেত্ৰত অসম আৰক্ষীয়ে কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে এই বিষয়েও প্ৰশ্ন উত্থাপন কৰিলে হাজো বিধায়িকা সুমন হৰিপ্ৰিয়াই হয় অপৰাধীয়ে বহু ক্ষেত্ৰত ব্যৱহাৰ কৰা হাইটেক টেকনলজিৰ ক্ষেত্ৰত লোৱা ব্যৱস্থা সন্দৰ্ভতো প্ৰশ্ন উত্থাপন কৰে বিধায়িকাগৰাকীয়ে কেমেৰা পাৰ্চন প্ৰভাস সিঙৰ সৈতে হীৰকজ্যোতি মালাকাৰ নিউজ 18 অসম নৰ্থ ইষ্ট মানকাছৰ ফুটামাৰী মালিৰ পাৰাত পত্নীসহ পাঁচ হত্যাকাৰীক গ্ৰেপ্তাৰ স্বামীক হত্যা কৰি ঘৰৰ মজিয়াত পেলাই ঘৰত তলা ওলমাই পলায়ন কৰিছিল পত্নীয়ে শুক্ৰবাৰে সংঘটিত হৈছিল এই লোমহৰ্ষক হত্যাকাণ্ড বাতৰি পাই বিদায় লোৱাৰ পূৰ্বে আগবঢ়াই গৈছো এই প্ৰতিবেদন স্বামী হত্যাকাৰী পত্নীক গ্ৰেপ্তাৰ হত্যাকাৰী পত্নীসহ চাৰিজনক গ্ৰেপ্তাৰ শুকুৰবাৰে সংঘটিত হৈছিল ঘটনাটো কুৱাপাতিতে স্বামীক হত্যা কৰি চাৰি সহযোগীৰ সৈতে পলাই গৈছিল ঘাতক পত্নীয়ে হত্যাৰ পিছতেই ঘৰত তলা ওলোমাই পলায়ন কৰিছিল পত্নী তছলিমা খাতুনে পত্নীৰ নৃশংসতাৰ বলি হৈছিল স্বামী কপিল উদ্দিন তদল আছে পাঁচজন এজন হৈছিলোঁ 17 তাৰিখৰ দিনা তছলিমা খাতুন আজি চাৰিজন কালি আমি চাৰিজন কৰাটো কৰিলোঁ এইটো মাৰ্ডাৰ কেছ আছে আমি তছলিমা খাতুনৰ হাজবেণ্ড মূল অভিযোগ পাঁচজনে আজি স্বীকাৰ কৰিছে মাৰ্ডাৰ লগত জড়িত হৈছোঁ মাৰ্ডাৰ প্লেনিং প্ৰি প্লেন কৰি মাৰ্ডাৰ কৰিছোঁ বুলি আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে পত্নী তছলিমা খাতুনসহ চাৰি হত্যাকাৰী দুলালী খাতুন কৰফুল বেৱা আখিৰুল ইছলাম আৰু আমিৰুল ইছলামক মাৰ্ডাৰটো এইটো প্ৰি প্লেন কৰিছে বৰ্তমান এই তছলিমা খাতুন হৈছে কপিল উদ্দিনৰ ফাৰ্ষ্ট হাজবেণ্ড আমিৰুল ইছলাম তেওঁ হৈছে তেওঁৰ ছেকেণ্ড হাজবেণ্ড তেওঁলোকৰ মাজত কিবা এটা কণ্ট্ৰভাৰ্চি হৈছিলে তাৰপিছত আকৌ ঘূৰাই বিচাৰিছিলে আমিৰুল ইছলামে তছলিমা খাতুনক কিন্তু এই কপিল উদ্দিনে দিবলৈ মানা মান্তি হোৱা নাছিলে গতিকে এগি নোহোৱাত তেওঁ মানে গোটেইকেইজনে ধৰি আগুৰি ধৰি হত্যা কৰিলে কেৱল ষ্ট্ৰং